চোৱা আজিৰ এই ভিডিঅ'টোত আমি এটা ইম্পৰ্টেন্ট টপিক পঢ়িম হেতু হৈছে ৰিফ্ৰেকশন থ্ৰু প্ৰিজম ওকে আৰু ইয়াতে মেইনলি এই দুটা ডেৰিভেশন লাগে তোমালোকক বোৰ্ড এক্সামৰ কাৰণে 2 মাৰ্কছৰ কাৰণে খুদি দিয়ে তো এই দুটা ডেৰিভেশন সাম সিম্পল হয় তাৰ পিছত আমি বোৰ্ড এক্সামৰ যিকেটা PYQ আছে আৰু JW PYQ হেকিটা আমি সলভ কৰিম ওকে চাৰিটা মই চুজ কৰি দিছো বেলেগ বেলেগ টাইপৰ PYQ হেকিটা কৰিব লাগিব ওকে সো আসলতে আইডিয়াটো হৈছে যে প্ৰিজম মানে কি হয় তোমালোকে জানা প্ৰিজম দেখিব কাৰণে এনেকুৱা টাইপ থাকে প্ৰিজমটো দেখিব কাৰণে হয় নহয় সো প্ৰিজমটো দেখিব কাৰণে এনেকুৱা টাইপ হয় Okay, so prism to enuka type dekhibo kintu enake to akile ami study koribo digdar hobo he karone ami ki koru enake simple ke draw kori rakhu thik ase so let's consider etu eta hoise prism okay etu eta prism so as it prism yate eta angle thakibo bhalke banaba tomaloke sidha ke so as it prism to eta angle thakibo na so as it angle to kom ami a buli okay so etu ke ami ki buli ko prism angle buli ko so etu ki hobo prism angle hobo Okay, ঠিক আছে এটা সোয়া যদি এটা লাইট রে এনেকে যায় ইয়াৰ পৰা ইনসিডেন্ট কৰিছে লাইট ৰে এডাল যাই মিলি ইয়াতে ফল কৰিছে আৰু এইটো কি হয় এয়াৰ হয় আৰু এইটো গ্লাস হয় সো ইট মিন্স এইটো হ'ব ৰেয়াৰাৰ মিডিয়াম আৰু এইটো ডেন্সাৰ মিডিয়াম ঠিক আছে তাৰ পিছত ইপিনে ডেন্সাৰ মিডিয়াম আকৌ ৰেয়াৰাৰ মিডিয়াম এনেকে হ'ব হয় না সো বেসিক্যালি এই ৰেডাল যে ইয়াতে পৰিলে এটা কি হ'ব হি ৰেয়াৰাৰ পে ডেন্সাৰত গৈছে সো কোনফালে যাব তাৰ কাৰণে কি চাব লাগিব নরমাল সো এই জায়গাটোত ৰেডাল ফল কৰিছে সো এই জায়গাটোত নরমাল এডাল বনোৱা তো নরমাল কেনেকে বনাবা নরমাল ইজ অলওয়েজ পারপেন্ডিকুলার টু সারফেস তো এখন সারফেসত নরমাল বনাইছা সো এখনৰ লগত 90 কৰি এনেকে বনাই দিলা নরমাল সো ইয়াতে যেটো অ্যাঙ্গল বনাব এই অ্যাঙ্গলটোক আমি কি বুলি কম ইনসিডেন্ট অ্যাঙ্গল আই বুলি কলম ওকে সো এটো হ'ব ইনসিডেন্ট অ্যাঙ্গল এটা সোয়া এই ৰেডাল কি হ'ব এতিয়া টুৱাৰ্ডছ নরমাল বেন্ড কৰিব বিকজ হি ৰেয়াৰ পে ডেন্সাৰত গৈছে তো টুৱাৰ্ডছ নরমাল মানে কি আসলতে হি এনেকে সিধা যাব বিচাৰিছিলে ওকে সো হি যদি এই গ্লাস প্ৰিজমটো নাথাকিল হেতেন তেতে হি এনেকে সিধা গুছি গল হেতেন হয় নহয় সো এটা কি হল আমি ইয়াতে নরমাল বনাব লাগে হল কিয় কাৰণ হি ৰেয়াৰৰ পৰা ডেন্সাৰ মিডিয়ামত ট্ৰেভেল কৰিছে এটা সোয়া এই কেছটোত হি বেকা হ'ব টুৱাৰ্ডছ নরমাল ওকে সো টুৱাৰ্ডছ নরমাল হি বেকা হ'ব এনেকে লেটস সে হি বেকা হল টুৱাৰ্ডছ নরমাল ওকে সো ইয়াতে বেকা হৈ ফল কৰিলে সো এই পইণ্টত এটা কি হ'ব হি ডেন্সাৰ মিডিয়ামৰ পৰা ৰেয়াৰৰ যাইছে ন সো বিকজ অফ দ্যাট হি এৱে ফ্ৰম নরমাল বেন্ড হ'ব সো এই জায়গাটোত নরমাল এডাল বনাব লাগিল তো কেনেকে বনাবা নরমাল ইজ অলওয়েজ পারপেন্ডিকুলার টু সারফেস ওকে সো নরমাল ডাল সারফেসৰ লগত 90 কৰি বনালা তো এডাল হল নরমাল তো ইয়াতে এডাল নরমাল ঠিক আছে এটা সোয়া ই কি কৰিব ই এনেকে সিধা যাব বিচাৰিব নোৱাৰে কি হ'ব হি এৱে ফ্ৰম নরমাল এনেকে মুভ কৰিব বেকা হ'ব সো ইয়াতে যেটো অ্যাঙ্গল বনালে না এই অ্যাঙ্গলটোক আমি নাম দি দিলো আই ড্যাশ বুলি আৰু এই অ্যাঙ্গলটো কি কম জানানে অ্যাঙ্গল অফ ইমার্জেন্স বা ইমার্জেন্ট অ্যাঙ্গল বুলিও কব পাৰা ঠিক আছে সো ইমার্জেন্ট অ্যাঙ্গল বুলি কব পাৰা নহলে বা অ্যাঙ্গল অফ ইমার্জেন্স বুলিও কব পাৰা ওকে যেনেকে ইনসিডেন্ট অ্যাঙ্গল অফ ইনসিডেন্স বুলিও কব পাৰা ঠিক আছে এটো হল ইনসিডেন্ট অ্যাঙ্গল বা অ্যাঙ্গল অফ ইনসিডেন্স বুলিও কব পাৰা এটা সোয়া এই জায়গাটোত এখিনিটো ঠিকই আছে সো এই যেটো অ্যাঙ্গল বনালে এটা নরমাল কোনডাল সো ইয়াতে এডাল হল নরমাল সো নরমালের লগত এডাল হল রিফ্লেক্টেড রে সো এই যেডাল রে রিফ্লেক্টেড রে অ্যাঙ্গল বনাব নরমালের লগত হেটো অ্যাঙ্গলক কি বুলি কম আর বুলি কৈ দিলো ওকে ইয়াতে এই যেটো অ্যাঙ্গল বনাব এই অ্যাঙ্গলটোক আমি আর ড্যাশ বুলি কৈ দিলো ঠিক আছে না সো এনেকে আমি নামকৰণ কৰি দিলো একো নাই প্ৰবলেম ইজি এটা চাবা ইয়াৰ পৰা আমাক লাগে কি সো আসলতে কি হল প্ৰিজমটো যেতিয়া এনেকে ঘুমাব ইনসিডেন্ট কৰিব ৰেডাল তেতিয়া কি হ'ব হি এনেকে বেকা হ'ব বেকা হৈ মিলি এনেকে ওলাই যাব ইয়াতে এটা অ্যাঙ্গল বনাব এটু কলা ইনসিডেন্ট অ্যাঙ্গল আৰু এটু কলা কি ইমার্জেন্ট অ্যাঙ্গল বুলি ওকে এটু হ'ব ইনসিডেন্ট অ্যাঙ্গল ওকে ইনসিডেন্ট অ্যাঙ্গল আৰু ইমার্জেন্ট অ্যাঙ্গল বুজি পালা ওকে এটা সোয়া আমাক লাগে এই ফর্মুলাটো সেই ফর্মুলাটো পাবৰ কাৰণে আমি কি কৰিব লাগিব জানানে এনেকে সিম্পল এখিনি ভাবা এটা সোয়া এই যেডাল ৰে এই ৰেডাল যদি মই এনেকে এক্সটেন্ড কৰো ওকে এই ৰেডাল যদি এক্সটেন্ড কৰো এনেকে তেতিয়া কি হ'ব জানানে এই ৰেডাল যদি এক্সটেন্ড কৰো এনেকে যদি এক্সটেন্ড কৰো সো তেতিয়া এটা মিট কৰিছে সো এনেকুৱা লাগিল নে বস্তুটো যে এই ৰেডালে এনেকে যাব বিচাৰিছিলে কিন্তু অৱশেষত এট দি এন্ড কি হল হি এনেকে যাব লাগা হল ওকে তো ইট মিন্স এই অ্যাঙ্গলটো হি কি হৈছে ডেভিয়েট হৈছে ওকে অ্যাঙ্গলটো হি বেকা হৈছে সো হি যদি প্ৰিজমটো নাথাকিল হেতেন তেতিয়া হলে এনেকে সিধা গল হেতেন আৰু প্ৰিজমটো থাকাৰ ফলত কি হল এনেকে সিধা না যায় হি ইয়াৰ পৰা এনেকে বেকা হৈ গল তো ইট মিন্স এই যেটো ডেভিয়েশন হল এই অ্যাঙ্গলটোক আমি কি বুলি কম অ্যাঙ্গল অফ ডেভিয়েশন ডেল বুলি কৈ দিলো ঠিক আছে একো প্ৰবলেম নাই ডেল বুলি কৈ দিলো বা ডেল্টা বুলি কয় সো অ্যাঙ্গল অফ ডেভিয়েশন স্মল ডেল্টা বুলি এনেকে লিখি দিবা তো এটা সোয়া এই কেছটোত এই যেটো অ্যাঙ্গল পালা আৰু এই যেটো পইণ্ট এই পইণ্টৰ কিবা এটা নাম দিব পাৰা এই পইণ্টৰ নাম যেনিবা এম বুলি দিলা আৰু এই পইণ্টৰ নাম এটা দি দিয়া এন বুলি ওকে আৰু এই পইণ্টৰ কিবা এটা নাম দিয়া কি দিবা কিউ বুলি দি দিয়া আৰু এই পইণ্টৰ নাম এটা দি দিয়া আৰ বুলি ওকে বেলেগ দিলে কথা নাই এটা সোয়া এই যে অ্যাঙ্গল কেটা ললো আমি ইয়াতে তুমি যদি ভালকে মন কৰা
প্ৰথম যদি আমি দুটা আমাক এই ফৰ্মুলাটো লাগে তাৰ কাৰণে আমি দুটা ট্ৰায়াঙ্গল ল'ব লাগিব QMR আৰু এটা ট্ৰায়াঙ্গল QRN বুলি কৈ দিব পাৰা ওকে QMR ট্ৰায়াঙ্গলটো আৰু এটা QNR ট্ৰায়াঙ্গলটো এনেকে ল'ব পাৰো আৰু এটা বস্তু চোৱা ইয়াতে A + N যদি কৰা তেতে কি পাবা মানে মই কব বিচাৰিছো এই যেটো এংগল A ওকে এংগল A আৰু এংগল এটো N হয়নে এটো এংগল N সো যদি মই এংগল A + N কৰো অপোজিট এংগলস অফ এ পেয়াৰ এটো কি হয় কোৱাড্ৰিলেটাৰেল AQNR সো আমি কি কৰিছো যেটো কোৱাড্ৰিলেটাৰেল AQNR এই কোৱাড্ৰিলেটাৰেলটো পৰা আমি কি কৰিছো যে এংগল A plus angle N is equal to 180 লিখিব পাৰো because opposite angles is equal to sum of opposite angles are equal to 180 degree এনেকে লিখি ৰাখিলা এটা সোৱা যদি আমি ট্ৰায়াঙ্গল এটা লও ট্ৰায়াঙ্গলটো Q suppose QNR triangle to lo QNR triangle to lolo okay so triangle QNR lolo so QNR triangle to আমি কি লিখিব পাৰো জানানে R plus R dash so QNR triangle to কোনটো R plus R dash তাৰপিছত N okay so আমি লিখিব পাৰো যে R plus R dash plus N is equal to 180 sum of interior angles of a triangle okay R plus R dash plus N is equal to 180 so ইয়াৰ পৰা এনেকৈ লিখিব পাৰা R plus R dash N মানে কি লিখিব পাৰা নো N মানে 180 minus ইয়াৰ পৰা যদি সোৱা so N মানে কি লিখিবা 180 minus A লিখিবা হয় so N মানে 180 minus A লিখি দিলা and that is equal to 180 লিখি ৰাখিলা এটা সোৱা ইয়াৰ পৰা 180 কাটি যাব এটো হিপিনে যাব সো আমি এনেকৈ লিখিব পাৰো A is equal to R plus R dash okay so A ৰ এটা আমি এনেকৈ ভ্যালু পালো এতিয়া আমি কি কৰিম নেক্সট এটা ট্ৰায়াঙ্গল লৈ লো হেতু হৈছে QMR ট্ৰায়াঙ্গল টো ওকে QMR ট্ৰায়াঙ্গল টো ললো সো ইয়াতে যদি সোৱা ট্ৰায়াঙ্গল QMR ওকে সো ট্ৰায়াঙ্গল QMR টো কি পাবা জানানে ভালকে যদি মন কৰা এটো ট্ৰায়াঙ্গল QMR ওকে এটো ট্ৰায়াঙ্গল কথা কৈছো সো এই ট্ৰায়াঙ্গলটোত এংগলটো কিমান হ'ব এংগলটো সো তুমি যদি ভালকে সোৱা তোমালোকে জানা এটো যে এইটো যদি I হয় তেনহলে গুটেইখিনি ইয়াৰ পৰা লৈকে গুটেইখিনি কিমান হ'ব I হ'ব ওকে ভাৰ্টিক্যালি অপোজিট এংগল সো ইমেজিন কৰিব পাৰা এনেকে হয় নহয় সো এডাল হল এনেকে লাইনডাল আছে এডাল হল লাইনডাল এনেকে আছে সো এইটো যদি I হয় তেনহলে গুটেই এংগলটো কিমান হ'ব I হ'ব ওকে ভাৰ্টিক্যালি অপোজিট এংগল সো I এর পৰা আমাক লাগে এইখিনি হয় নহয় সো I এর পৰা যদি আমি R টো মাইনাস কৰো এই গুটেইখিনি হল I তো I minus R হ'ব নে এই সৰু এংগলখিনি সো এই সৰু এংগলখিনি কিমান হ'ব দ্যাট ইজ I minus R হ'ব ঠিক আছে নে সৰু এংগলখিনি I minus R হ'ব সো এনেকে আমি বুজিব পাৰো তাতে লিখি দিয়া যে সৰু এংগলটো কিমান হ'ব I minus R okay I minus R নহলে এটা কাম কৰিব পাৰা অলপ ভালকে এনেকে লিখি দিয়া যে এংগল এটো কোনটো এংগল হ'ব MQR okay so angle MQR plus কোনটো এংগল MRQ okay angle MRQ plus কিমান লিখিবা angle M okay M মানে এই এংগলটোৰ কথা কৈছো okay so angle M লিখি দিয়া and that is equal to 180 লিখিবা sum of interior angles এটা সবা QMR মানে কি লিখিব পাৰা MQR মানে এংগলটো I minus R লিখিবা প্লাস এটো কিমান লিখিবা নো এতে সোৱা এইখিনি হল তোমাৰ I dash ওকে সো এডাল হল নরমাল সো গোটেই এই এংগলটো কিমান হ'ব I dash এ হ'ব হয় নহয় বিকজ এটো ভাৰ্টিক্যালি অপোজিট এংগল সো তেনে স্থলত এইখিনি এংগল কিমান হ'ব এই সৰু এংগলখিনি সো এই এংগলখিনি কিমান হ'ব I dash এইখিনি হল I dash minus R dash লিখিবা ওকে সো এই সৰু এংগলটো কিমান হ'ব যে MRQ ওকে হেতু কিমান হ'ব I dash minus R dash ওকে I dash minus R dash এনেকে লিখি দিবা প্লাস M মানে কি লিখিব পাৰো ন M মানে যদি সোৱা ভালকে এইখিনি হল M ওকে সো M মানে এই গুটে লাইনডাল যদি সোৱা এই গুটে লাইনডাল কিমান হয় গুটে লাইনডাল মানে ইয়াৰ পৰা লৈকে যদি সোৱা এটো হল 180 সো 180 ৰ পৰা যদি আমি ডেল্টা তো মাইনাস কৰি দিও তেতে কি পাম এইখিনি পাম সো দিস ইজ নাথিং বাট 180 minus delta লিখিব পাৰা সো এংগল M মানে কি লিখিবা 180 minus delta সো আমি কি পালো যে এই M ৰ জায়গাত কি লিখি দেব পাৰিম 180 minus delta is equal to 180 সো এটা 180 কাটি যাব তো ইয়াৰ পৰা আমি কি লিখিব পাৰিম del টো হিপিনে যোৱা বুলি ভাবা সো del is equal to আমি এনেকে লিখি দিও যে ঠিক আছে এনেকে লিখি দিও ভালকে সো এটো লিখিব পাৰা I আৰু I dash আছে ন I plus I dash লিখিলা তাৰ পিছত minus R dash is equal to del লিখিবা তো এটা যদি তুমি মাইনাস তো কমন লৈ বিচাৰা এনেকে লিখিব পাৰা যে I dash minus R dash এটো প্লাস হৈ যাব তাৰ পিছত is equal to del লিখিবা ওকে সো ইয়াৰ পৰা আমি কি কৰিব পাৰো যে R plus R dash মানে কি পাই থৈছো মাত্ৰ R plus R dash মানে A পাই থৈছো সো এটা আমি A বুলি লিখি দিব পাৰো যে I plus I dash minus A
ইজ ইকুৱেল টু del তো ইয়াৰ পৰা আমি কি লিখিব পাৰো যে a টো হিপিনে গল del plus a ইজ ইকুৱেল টু I plus I dash এটো আমাক ফৰ্মুলা লাগিছিল এটো আমি পালো যে del plus a ইজ ইকুৱেল টু I plus I dash এটা del মানে কি হয় del মানে হল angle of deviation so a যেটো del delta so এই delta তো মানে কি হ'ব angle of deviation okay so এটো লিখি দিবা so this is the angle of deviation okay এটা কোৱেশ্চন তো হৈছে এই যেটো angle of deviation এটো মিনিমাম কেতিয়া হ'ব so মিনিমাম কেতিয়া হ'ব জানানে যেতিয়া আকো চাই লবা ডায়াগ্ৰামটো বনাই so এনেকে এটো prism so angle of deviation to minimum deviation ketia hobo aru eta I dash thakibo na okay so jodi a ray dal enake goise okay a ray dal enake goise jai mili yate dal normal banaba etu hol I tar bisot ki hobo e enake jabo okay tar bisot e enake goise janiba tar bisot e eta normal banaba na so etu koba I dash boli thik ase so zetia angle of is it angle of deviation to minimum keti hobo deviation angle kod hoyese so angle of deviation to iate hoyese okay etu hol angle of deviation so zetia a line dal jodi sidha ke jai mane enake goise ray dal light ray dal jamile enake sidha ke goise suppose tar mane a dal jodi parallel hoy tete ki hobo tetia is to angle hobo a angle to minimum hobo মানে ডেভিয়েশন এঙ্গল তো মিনিমাম হ'ব কেতিয়া যেতে এই লাইন ডাল এনেকে এডাল লগত প্যারালেলি যাব বা সমানে যাব আমি কব পাৰো সিমেট্রিক্যালি যাব ওকে যদি সিমেট্রিক্যালি যায় লাইন ডালে ওকে সিমেট্রিক্যালি সো লাইন ডালে যদি সিমেট্রিক্যালি পাস কৰে থ্ৰু দা প্রিজম তেতে হলে কি হ'ব বাই লাইট রে ডালে যদি সিমেট্রিক্যালি এডালে পাস কৰে থ্ৰু দা প্রিজম তেতে কি হ'ব যে অ্যাঙ্গল তো তাত মিনিমাম হ'ব এই যেটো অ্যাঙ্গল তো মিনিমাম হ'ব ঠিক আছে সো ডেল্টা তো কি হ'ব মিনিমাম হ'ব সো যদি সিমেট্রিক্যালি যায় তেতে কি হ'ব জানানে সিমেট্রি যদি হয় তার মানে এডাল যদি নাকি সিধা যায় তেতিয়া এই যেটো অ্যাঙ্গল I এই অ্যাঙ্গল তো আৰু এই যেটো অ্যাঙ্গল I ড্যাশ এই দুটা ইকুৱেল হ'ব সো তোমালোকে বেসিক্যালি এনেকৈ কব পাৰা মিনিমাম ডেভিয়েশন কেতিয়া হ'ব যেতে অ্যাঙ্গল I2 আৰু I ড্যাশ তো ইকুৱেল হ'ব ওকে অ্যাঙ্গল I equal to angle I dash যেতে equal হ'ব তেতে আমি কম যে minimum deviation হৈছে ঠিক আছে সো এটা সোয়া এই যেটো minimum deviation পালা কেতিয়া পালা যেতিয়া angle I2 I dash ৰ লগত equal হ'ব বা symmetry হ'ব এনেকৈ কব পাৰে সো symmetry হলে I is equal to I dash হ'ব হয় না সো তেনে স্থলত আমি এনেকৈ লিখিব পাৰো যে delta is equal to delta plus A is equal to I plus I dash এটো হল মেইন ফর্মুলা তো ওকে এটো আমি পালো সো এই যেটো del এটুক মিনিমাম ডেভিয়েশন কেতিয়া লিখিব পারে ইয়াতে সৰুকে মিনিমাম বা m এটা লিখি দিব পাৰা সো এটুক আমি মিনিমাম ডেভিয়েশন কেতিয়া কব পাৰো যেতিয়া অ্যাঙ্গল I equal to I dash হ'ব মানে ইয়াতে যে I dash তো আছে হেতুৰ জায়গাত যেতিয়া I লিখিবা ওকে তেতিয়া এই যেটো ডেভিয়েশন অ্যাঙ্গল হেতু কিমান হৈ যাব মিনিমাম ডেভিয়েশন হ'ব সো ইয়াৰ পৰা আমি মিনিমাম ডেভিয়েশন অ্যাঙ্গল তো এনেকৈ লিখিব পাৰো যে মিনিমাম ডেভিয়েশন ইজ ইকুৱেল টু দিস ইজ 2I minus a লিখিব পাৰো হয় না সো এনেকৈ আমি angle of minimum deviation লিখিব পাৰো ওকে সো আমি কোৱেশ্চন কৰিম বাৰু তেতে গুটে কাহানিটো ক্লিয়াৰ হৈ যাব ওকে সো এইখিনি আছিল বেসিক কনসেপ্ট মানে এই ফৰ্মুলাটো ডেৰিভেশন এতিয়া আমি চাব লাগে ৰিফ্ৰেক্টিভ ইনডেক্সৰ এই ডেৰিভেশনটো কৰ পৰা আহিল এটো একেবাৰে ইজি হয় এটো যদি বুজি পাইছে কিন্তু একোৱে নাই ওকে একেবাৰে ইজি হয় সো এইখিনি মই মছি দিব লাগিব অলপমান তেতে কাম কৰো এইখিনি মছি দিও ঠিক আছে সো তোমালোকে এবোৰ নোট কৰি যাবা সো আমাক লাগে এটা রিফ্লেক্টিভ ইনডেক্সৰ কাৰণে ফৰ্মুলাটো সো কেনেকৈ উলিয়াবা তাৰ কাৰণে সিম্পল আমি এনেকৈ কনসিডাৰ কৰিলাম যে মিনিমাম ডেভিয়েশন হৈ আছে বুলি কনসিডাৰ কৰিলাম ওকে সো আমাক লাগে রিফ্লেক্টিভ ইনডেক্স তো রিফ্লেক্টিভ ইনডেক্সৰ কাৰণে এই যেটো ফৰ্মুলা এই ফৰ্মুলাটো ডেৰিভেশন লাগে সিম্পল হয় সো তাৰ কাৰণে আমি কি কৰিম কনসিডাৰ কৰিম যে কনসিডাৰ মিনিমাম ডেভিয়েশন ওকে কনসিডাৰ মিনিমাম ডেভিয়েশন হৈ থকা বুলি কনসিডাৰ কৰিম ওকে মিনিমাম ডেভিয়েশন হৈ আছে বুলি কনসিডাৰ কৰি ৰাখিলো ওকে সো মিনিমাম ডেভিয়েশন হৈ থাকাৰ ফলত লাভ কি হ'ব যে angle I is equal to angle I dash হ'ব আৰু আমি কি ক'ব পাৰো জানে angle R is equal to angle R dash হ'ব হেনেকৈ আমি ক'ব পাৰো যেতিয়া মিনিমাম ডেভিয়েশন হ'ব তেতিয়া angle to I is equal to I dash হ'ব R is equal to R dash হ'ব হেতু আমি বুজি পালো এতিয়া সো আমাৰ হাতত বেসিক ফৰ্মুলা কোনটো a plus del বা del plus a যেটো এটো ফৰ্মুলাটো ওকে বেসিক ফৰ্মুলাটো del plus a is equal to I plus I dash লিখিবা ওকে সো এনেকে আমি লিখি দিব পাৰো del plus a is equal to I plus I dash এটা সো এই কেছটোত আমি যে এনেকে লিখিলো ইয়াতে আমি মিনিমাম ডেভিয়েশন কনসিডাৰ কৰিছো সো ইট মিন্স এটুক I dash তো I লিখিব লাগিব আৰু del টুক আমি del m লিখিব লাগিব plus a is equal to I plus I লিখিব লাগিব and this is nothing but twice I এটা ইয়াৰ পৰা আমি I is equal to কি লিখিব পাৰো জানানে del m plus a divided by 2 লিখিব পাৰো সো ইয়াৰ পৰা আমি I ৰ কাৰণে এটা ইকুৱেচন পালো তাৰ পিছত আমি কি কৰিব লাগিব জানানে যে এইটো হল তোমাৰ I ৰ কাৰণে ভ্যালু পালা এটা r মানে কি হ'ব r মানে তুলিয়াও পাৰা ইটোৰ পৰা হনে a is equal to r plus r dash পাই থৈছা সো a is equal to
r plus r dash এনেকে আমি পাই থৈছো সো ইয়াতে যদি সোৱা মিনিমাম ডেভিয়েশন কনসিডার কৰিছো বিকজ অফ দ্যাট আমি r is equal to r dash লিখিব পাৰো সো বিকজ অফ দ্যাট r plus r dash ৰ জাগাত r লিখিব পাৰো ওকে কিয় কাৰণ r is equal to r dash বিকজ আমি মিনিমাম ডেভিয়েশন কনসিডার কৰিছো সো বিকজ অফ দ্যাট আমি লিখিব পাৰো যে a is equal to twice r from here we can say r is equal to a divided by 2 সো আমি r ৰ ভ্যালুটো পালো i ৰ ভ্যালুটো পালো এটা আমাক লাগে রিফ্লেক্টিভ ইনডেক্স ওকে সো রিফ্লেক্টিভ ইনডেক্সৰ কাৰণে ফৰ্মুলাটো কি হয় mu is equal to sin I divided by sin r স্নেলছ ল তোমালোকে জানা হয় নহয় তো এনেকে লিখি দিবা তো এটা sin I এটো mu হল sin I মানে কি হ'ব ন তো I মানে আমি লিখিব পাৰো যে del m plus a divided by 2 তাৰ পিছত sin r মানে আকৌ লিখিব পাৰো ইয়াতে a by 2 ওকে এনেকে লিখি ৰাখিবা সো বেসিক্যালি এটো আমাক ফৰ্মুলা লাগিছিলে এটো আমি পালো যে reflective index is equal to sin delta m minimum deviation plus a divided by 2 তাৰ পিছত a মানে কি হয় angle of prism so a divided by 2 এনেকে কৰি দিলে হৈ গল ওকে সো এখিনি আছিল তোমালোকৰ বেসিক ডেৰিভেশন এটা আমি কোৱেশ্চন সলভ কৰিব লাগিব তেতিয়া বঢ়িয়াকে গুতে কাহানিটো ক্লিয়াৰ হৈ যাব ওকে মই চাৰিটা বেলেগ বেলেগ টাইপৰ কোৱেশ্চন চুজ কৰি থৈছো সো একেটা আমি সলভ কৰো board and jw ওকে লাষ্টৰ কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট হেতু ভালকে চাবা ঠিক আছে সো বাকি তো পাৰিবা ইজি হয় কিন্তু অলপমান কনসেপচুয়াল হয় কনসেপ্টখিনি ভালকে ধ্যান দিব লাগিব তোমালোকে ঠিক আছে সো এখিনি বস্তু ভালকে নোট কৰি ৰাখিবা আৰু ফাৰ্স্ট কোৱেশ্চনটো ট্ৰাই কৰাছন এবাৰ কি আহে মোক কবা আনসাৰটো এই কোৱেশ্চনটো 2022-24 board দুইটাতে আহিছিলে ওকে সো ভালকে মন কৰিবা কি কৈছে এ ৰে অফ লাইট ইজ ইনসিডেন্ট অন এ প্ৰিজম এট এন এংগল অফ 45 ডিগ্ৰী সো লেটস কনসিডাৰ এটো এটা প্ৰিজম ওকে সো এই প্ৰিজমটোত এডাল লাইট ৰে এনেকে ইনসিডেন্ট কৰিছে সো এডাল হল নরমাল কিমান ডিগ্ৰীত ইনসিডেন্ট কৰিছে 45 ডিগ্ৰী এংগলত ইনসিডেন্ট কৰিছে তাৰ পিছত ই এনেকে গৈছে তাৰ পিছত কি হল ই এনেকে বেকা হ'ব এটা সোৱা এই কেছটোত এংগল অফ প্ৰিজম এৰ ভ্যালুটো আমাক কিমান দি আছে 60 ডিগ্ৰী দি আছে ওকে তাৰ পিছত ইয়াতো এটো 60 ডিগ্ৰী এটো 60 ডিগ্ৰী এনেকে কৈছে আমাক ইয়াতে তিনটা কোৱেশ্চনৰ আনসাৰ বিচাৰিছে দ্য এংগল অফ মিনিমাম ডেভিয়েশন নাম্বাৰ এ এংগল অফ মিনিমাম ডেভিয়েশন হেতু কিমান হ'ব নাম্বাৰ বি কোৱেশ্চনটোত কি সুধিছে যে দ্য ৰিফ্লেক্টিভ ইনডেক্স অফ দ্য মেটেৰিয়েল অফ দ্য প্ৰিজম মিউৰ ভ্যালুটো সুধিছে নাম্বাৰ সি হেতু কি সুধিছে যে এংগল অফ ৰিফ্লেকশন এট দ্য পইণ্ট পি সো এই যেটো পইণ্ট এটো পইণ্টৰ নাম পি দিলে ইয়াতে এটো হল নরমাল তো নরমাল লগত যেটো এংগল হ'ব এটো ৰিফ্লেক্টেড এংগল সো r ৰ ভ্যালুটো কিমান হ'ব হেতু লাগে আমাক সো r ৰ ভ্যালুটো বিচাৰিছে ওকে ইজি হয় সো কেনে কৰিবা ইয়াতে তো আমাক এটো 45 ডিগ্ৰী বুলি কৈছে না यस ঠিক আছে তো বেসিক্যালি ইয়াতে এংগল অফ এই যেটো মিনিমাম ডেভিয়েশন হেতু উলিয়াব কাৰণে সিম্পল তোমালোকে কি কৰিবা সিমেট্ৰি এই যেটো ইয়াতে আমাক কৈছে না কোৱেশ্চনটোত পাছে সিমেট্ৰিক্যালি ওকে সো কোৱেশ্চনটো আমাক কৈছে যে ৰেডাল এনেকে গৈছে সিমেট্ৰিক্যালি এনেকে পাস হৈছে ওকে তো এডাল সিমেট্ৰিক্যালি পাস হোৱা মানে কি এডালৰ লগত এডাল প্যাৰেলেল হ'ব সো প্যাৰেলেল হলে আমি কি লিখিব পাৰো ইয়াতে যেটো এংগল অফ ইনসিডেন্স আৰু ইয়াতে যেটো এংগল অফ এটা নরমাল বনাব না এংগল অফ ইমাৰ্জেন্স তো i is equal to i dash লিখিব পাৰো বা r is equal to r dash লিখিব পাৰো যেতে সিমেট্ৰিক হ'ব ওকে or r is equal to r dash লিখিব পাৰো যেতে সিমেট্ৰিক হ'ব ঠিক আছে সো এটা সোৱা এই কেছটোতে আমাৰ হাতৰ বেসিক ফৰ্মুলাটো কি del plus a is equal to I plus I dash এনেকে লিখি দিবা তো এটা সিমেট্ৰিক্যালি বুলি কৈছে মানে মিনিমাম ডেভিয়েশন হৈছে সো ইট মিন্স মিনিমাম ডেভিয়েশন plus a is equal to I dash ৰ জাগাত I লিখিবা this is nothing but twice I সো আমাক লাগে মিনিমাম ডেভিয়েশন অফ ভ্যালুটো which is equal to twice I minus a লিখিবা এটা 2 into I মানে কি 45 হ'ব yes minus a মানে 60 হ'ব তো 90 minus 60 is 30 এনেকে লিখি দিবা সো del m minimum deviation angle টোৰ ভ্যালুটো কিমান পালো আমি 30 ডিগ্ৰী পালো এখিনি বুজি পালো এটা সোৱা এই যেটো কেস আৰু এটা বস্তু মই তোমালোকক ঠিক আছে কোৱেশ্চনটো কৰিলে তাৰ পিছত দেখাই দিও চাইলো ইমান ভাই বনা লাগে এনেকে ভাবা এটো হল তোমাৰ angle of deviation কাৰণে এডাল হল লাইন y axis আৰু এডাল হল তোমাৰ ইনসিডেন্ট এংগলৰ কাৰণে ওকে সো এটো প্ৰিজম সো এটো প্ৰিজম ধৰা তো এটা কি হ'ব যে এনেকে যেতিয়া যাব এনেকে যাব বিচাৰিব ইয়াৰ পৰা ডেভিয়েট হ'ব না সো বেসিক্যালি ইয়াতে এটো ইনসিডেন্ট এংগল হ'ব তাৰ পিছত ইয়াতে এটো এংগল অফ এটো ইমাৰ্জেন্স হ'ব সো এটো হল ডেভিয়েশন এংগল এটা সোৱা যদি তুমি এই যেটো এংগল ইনসিডেন্ট এংগল প্ৰথম লেটস 10 লৈছা তাৰ পিছত 20 তাৰ পিছত 30 লৈছা তাৰ পিছত 40 লৈছা এনেকে যায় আছে আৰু মানে এক্সপেৰিমেন্ট কৰি আছা তুমি তো তুমি কি দেখিবা এনেকুৱা ধৰণে গ্ৰাফ এখন পাবা ওকে লেটস এনেকে গ্ৰাফ এখন পালা আৰু এই গ্ৰাফখন কি হ'ব জানানে এনেকে সিমেট্ৰিক গ্ৰাফ হ'ব ওকে সিমেট্ৰিক গ্ৰাফ তো ইয়াৰ মানে কি হয় যেতে 10 ডিগ্ৰী এংগল থাকে ইনসিডেন্ট এংগলটো যেতে 10 ডিগ্ৰী হ'ব তেতিয়া মিনিমাম মানে এংগল অফ ডেভিয়েশন তো এই যেটো ডেভিয়েশন এংগল কিমান হ'ব ইমান মান হৈ আছে মানে ইমানখিনি হৈ আছে লেটস কিবা আৰু 60 ডিগ্ৰী ধৰা তাৰ পিছত এটো ধৰা
50 ডিগ্ৰী তাৰপিছত এইটো ধৰা 40 এইটো ধৰা 30 এনে ধৰিছো আৰু তাৰপিছত এইটো ধৰা 20 ডিগ্ৰী এইটো ধৰা 10 তো এইবোৰ এংগল আৰু তো এইটো যেতিয়া 10 ডিগ্ৰী আছিল ইনসিডেন্ট এংগল তেতিয়াতে ডেভিয়েশন এংগল কিমান হ'ল লেটস সে 60 সো যেতিয়া 20 ডিগ্ৰী হ'ল এংগলটো ইনসিডেন্ট এংগল তেতিয়া ডেভিয়েশন এংগল কিমান হ'ল লেটস সে ইমানখিনি হ'ল 20 হৈ গ'ল ওকে ডেভিয়েশন এংগলটো 20 হৈ গ'ল সো যেতিয়া 30 ডিগ্ৰী হ'ল এংগলটো তেতিয়া ডেভিয়েশন এংগলটো লেটস সে 10 হৈ গ'ল সো যেতিয়া 30 ডিগ্ৰী হৈ গ'ল ইনসিডেন্ট এংগলটো ডেভিয়েশন এংগল কিমান হৈ গ'ল 10 হৈ গ'ল তাৰ পিছত যেতিয়া 40 ডিগ্ৰী হ'ল তেতিয়া কি হ'ল ডেভিয়েশন এংগলটো 10 তকে বাঢ়া ষ্টাৰ্ট কৰিলে মানে আকৌ লেটস সে 20 হৈ গ'ল 40 ডিগ্ৰী আকৌ লেটস সে 20 হৈ গ'ল ডেভিয়েশন এংগলটো তো ইট মিন্স আকৌ ইনক্ৰিজ হ'ব এনেকে ডিক্ৰিজ হৈ কি হ'ল 10 পালে 10 ৰ পিছত আকৌ ইনক্ৰিজ হ'ব ষ্টাৰ্ট কৰিছে মানে এটো 10 টু কি হ'ব মিনিমাম ভ্যালু হ'ব সো বেসিক্যালি এই জায়গাটোত যেটো এংগল অফ ডেভিয়েশন 10 সো এটোকে কম আমি এংগল অফ মিনিমাম ডেভিয়েশন ওকে ডেল্টা এম ৰ ভ্যালুটো এটো হ'ব আৰু এংগল অফ ইনসিডেন্স হ'ব না এটো সো এংগল অফ ইনসিডেন্স 30 হ'ব আৰু যেতিয়া মিনিমাম ডেভিয়েশন পাবা তার মানে এই পয়েন্টত মিনিমাম ডেভিয়েশন পালা তার মানে এই পয়েন্টত এংগল আই ইকুয়াল টু এংগল আই ড্যাশ হ'ব বুলি আমি এনেকে কব পাৰো ওকে সো মিনিমাম ডেভিয়েশন মানে কি অলওয়েজ আই ইকুয়াল টু আই ড্যাশ তো বেসিক্যালি ইয়াতে আমি এনেকে কব পাৰো যে মিনিমাম ডেভিয়েশন এই পয়েন্টত হৈছে তার মানে ইয়াতে ডেভিয়েশন এংগলটো কিমান হ'ব মিনিমাম ডেভিয়েশন এংগলটো 10 হ'ব তাৰ পিছত আকৌ ডেভিয়েশন এংগলটো ইনক্ৰিজ হোৱা ষ্টাৰ্ট কৰিছে হয় নহয় সো এই যেটো এংগল ইনসিডেন্ট এংগল যাৰ ফলত ইয়াতে মিনিমাম ডেভিয়েশন পালা সেই এংগলটো কি হ'ব ইমাৰ্জেন্ট এংগলটোৰ লগত ইকুৱেল হ'ব ওকে এনেকে আমি কব পাৰো তো বেসিক্যালি এনেকে মানে ইনক্ৰিজ ডিক্ৰিজ হ'ব আৰু এটা জায়গাত মিনিমাম পাবা তো মিনিমাম ডেভিয়েশন এংগলটো আমাক বিচাৰিলে হেতু আমি কিমান পালো 30 ডিগ্ৰী এখিনলৈকে ক্লিয়াৰ এটা চাবা আমাক নেক্সট কোৱেশ্চনত কি হৰিছে ইয়াতে মিউৰ ভ্যালুটো সো মিউৰ ভ্যালুটো উলিয়াব কাৰণে আমাক r ৰ ভ্যালুটো লাগিব ফাৰ্স্ট তুমি r ৰ ভ্যালুটো উলিয়ালো মানে c পাৰ্টটো ওকে সো r ৰ ভ্যালুটো মানে কি হয় জানানে a is equal to r plus r dash লিখিবা সো মিনিমাম ডেভিয়েশন আমি কনসিডার কৰিছো কোৱেশ্চন তো কৈছে আমাক এডাল সিমেট্ৰিক বুলি তো মিনিমাম ডেভিয়েশন হলে r is equal to কি লিখিবা r dash লিখিবা সো ইয়াৰ পৰা a is equal to r plus r dash মানে r লিখিবা তো this is equal to twice r লিখিবা ন সো r is equal to কি লিখিবা a by 2 লিখিবা তো এটা a ৰ ভ্যালুটো 60 দিয়া আছে তাৰ পিছত এটো 30 হৈ যাব সো আমি কি পালো r ৰ ভ্যালুটো 30 পালো হেতু বুজি পালো এটা আমাক কি লাগে মিউৰ ভ্যালুটো সো মিউৰ ভ্যালুটো উলিয়াব আৰামসে ইজি হয় এটা হন তো ফৰ্মুলাত লগাই দিয়া সো মিউ ইজ ইকুৱেল টু কি হয় আমি লিখিব পাৰো sin i by sin r লিখিবা ওকে তো sin i ৰ ভ্যালুটো কিমান 45 r ৰ ভ্যালুটো কিমান দিয়া আছে পালাই মাত্ৰ 30 পালা হন তো sin 30 লিখি দিবা ওকে সো sin 45 ৰ ভ্যালুটো 1/√2 আৰু sin 30 ভ্যালুটো 1/2 সো 2 টু ওপৰত যাব না তো আমি লিখিব পাৰো 2/√2 এটা 2 মানে √2 * √2 হয় নহয় তলত √2 এটা আছে সো বেসিক্যালি আমি লিখিব পাৰো যে √2 মিউ ইজ ইকুৱেল টু √2 লিখিব পাৰো হেতু আমাক বিচাৰিছিলে যে ৰিফ্ৰেক্টিভ ইনডেক্সৰ ভ্যালুটো কিমান হ'ব প্ৰিজমটোৰ হেতু আমি পালো √2 ওকে ইজি হয় পাৰিবা সো এটা নেক্সট যেটো কোৱেশ্চন হেতু আমি সলভ কৰিলে একেলগে তোমালোকে হিন নোট কৰি যাবা ঠিক আছে সো নেক্সট কোৱেশ্চন তো ইজি হয় বাট ট্ৰাই কৰা ঠিক আছে তাৰ পিছত সলিউশন চাবা এই কোৱেশ্চনটো 2023 বৰ্ডত আহিছিলে কি কৈছে যে a ray of light is incident at an angle of 60 degree on one face of a prism with a okay so এনেকা ভাবা এটো এটা প্ৰিজম সো ইয়াতে যেটো এংগল a হ'ব এই এংগলটোৰ ভ্যালুটো কিমান দিয়া আছে 60 ডিগ্ৰী দিয়া আছে এটো হল প্ৰিজম এংগল ঠিক আছে তাৰ পিছত আমাক কি ক'লে যে ray of light is incident at an angle of 60 degree so ray ডাল এনেকে ইনসিডেন্ট কৰিছে সো এটো নরমাল বনাবা সো এই যেটো এংগল অফ ইনসিডেন্স হেতু কিমান 60 ডিগ্ৰী বুলি কৈছে ওকে তাৰ পিছত আমাক কি ক'লে যে ওকে এৰ ভ্যালুটো 60 the ray passes symmetrically through the prism symmetrically পাস হোৱা মানে এইডাল লাইন আৰু এইডাল প্যাৰালেল হ'ব তাৰ মানে i is equal to i dash হ'ব ওকে মানে মিনিমাম ডেভিয়েশন পাবা হয় নহয় তো symmetrically পাস হোৱা মানে মিনিমাম ডেভিয়েশনৰ কথা কৈছে আমাক তাৰ পিছত কি ক'লে যে find the angle of minimum deviation delta m so minimum deviation angle-ৰ ভ্যালুটো আমাক খুদিছে ওকে কিমান হ'ব তাৰ পিছত and refractive index of the material so number 2 পইণ্টত খুদিছে মিউৰ ভ্যালুটো কিমান হ'ব refractive index of the material তাৰ পিছত কৈছে yes if the prism is immersed in water যদি ওয়াটাৰত আমি ইমাৰ্জ কৰি দিও প্ৰিজমটো ডুবাই দিও তেতিয়া যেটো তাৰ মিনিমাম ডেভিয়েশন পালা হেতু এফেক্ট হ'বনে নহয় ওকে এই আনসাৰটো তোমালোকে মোক জনাব লাগিব বাট ফাৰ্স্ট বুজি লোৱা ওকে সো ডেল্টা এম ৰ ভ্যালুটো উলিয়াবৰ কাৰণে আমি এটো লিখিব পাৰো তোমালোকে জানা ডেল্টা এম ৰ কাৰণে ফৰ্মুলাটো কি হ'ব আসলতে মেইন ফৰ্মুলাটো হল ডেল্টা প্লাস a is equal to i plus i dash এটো হল মেইন ফৰ্মুলা সো যদি সিমেট্ৰিক হয় তেনে হলে i is equal to i dash লিখিব পাৰা আৰু ডেল্টাটোক ডেল্টা এম লিখিব পাৰা তেতিয়া মিনিমাম ডেভিয়েশন হৈ যাব সো ইয়াতে i ড্যাশৰ জায়গাত i লিখিবা সো দিস ইজ নাথিং বাট টুৱাইস i
সো ইয়াৰ পৰা আমি কি লাগে আমাক ডেল্টা m ৰ ভ্যালুটো which is equal to towards I minus a তাৰ পিছত ইয়াতে ডেল্টা m is equal to 2 into I মানে 60 হ'ব a মানেও 60 হ'ব তাৰ পিছত 120 minus 60 60 সো ডেল্টা m ৰ ভ্যালুটো পালা 60 এটো বিচাৰিছিলে এটা আমাক মিউৰ ভ্যালুটো লাগে মিউৰ ভ্যালুটো একেবাৰে ইজি হয় না তো ডাইৰেক্ট লিখি দিয়া সো মিউ is equal to sin কি লিখিবা ডেল্টা m এটো ফৰ্মুলাটো প্লাস a divided by 2 তাৰ পিছত sin a by 2 লিখিবা ওকে sin delta m মানে হল তোমাৰ 60 plus a মানে হল 60 divided by 2 তাৰ পিছত sin a মানে হল 60 by 2 তো এখিনি কিমান পাবা sin 120 by 60 হ'ব আৰু এটা 30 হ'ব ওকে sin 30 তো sin 60 এর ভ্যালু কিমান হয় √3 by 2 sin 30 ভ্যালু হাফ তো এটা 2 তো কাটি যাব √3 পাবা হয়না সো মিউৰ ভ্যালুটো কিমান পালা √3 পালা এটা আমাক বিচাৰিছিলে যে ৰিফ্ৰেক্টিভ ইনডেক্সটো কিমান হ'ব ওকে এটা নেক্সট কোৱেশ্চনটো যে সুধিছে আমাক যে পানীত ডুবাই দিলে কি হ'ব এংগল অফ মিনিমাম ডেভিয়েশনটো চেঞ্জ হ'ব না ওকে এফেক্ট হ'ব না হেতু আমাক যে বিচাৰিলে নেক্সট ইয়াতে পাৰ্টটোত সো এটা মোক জনাবা কমেন্টত আৰু যদি হিন্ট লাগে মই দিব পাৰো যে ৰিফ্ৰেক্টিভ ইনডেক্স আসলতে এটা কোড আছে এয়াৰত আছে হয় নহয় সো এয়াৰত আছে সো এয়াৰত কিবা এটা ইয়াৰ ৰিফ্ৰেক্টিভ ইনডেক্স থাকিব যেটো হল 1 সো যেতিয়া পানীত ডুবাই দিবা পানীৰ এটা ৰিফ্ৰেক্টিভ ইনডেক্স থাকিব না তো ৰিফ্ৰেক্টিভ ইনডেক্সটো বেসিক্যালি চেঞ্জ হৈ যাব ওকে সো বিকজ অফ দ্যাট কি হ'ব চেঞ্জ হ'ব যেটো ডেল্টা m ওকে সো মিনিমাম ডেভিয়েশনটো চেঞ্জ হ'ব সো কেনেকৈ হয় কি হয় হে যেটো বিচাৰিছে হেতু মোক জনাবা কমেন্টত ঠিক আছে ইজি হয় ওকে সো এখিনি মই মছিটো তোমালোকে নেক্সট ইজ টু কোৱেশ্চন ট্ৰাই কৰা ওকে সো কি কৈছে কোৱেশ্চনটোত আৰু এই কোৱেশ্চনটো দেখি জানে যে জেডব্লিউ মেইনত আহিছিল 2024 আৰু সিবিএসই বোর্ড এক্সামত আহিছিল 2024 ত ওকে ভালকে মন কৰিবা কি কৈছে দ্য ৰিফ্ৰেক্টিভ ইনডেক্স অফ এ মেটেৰিয়েল অফ প্ৰিজম ইজ √2 সো এটা প্ৰিজম আছে সো এৰ যেটো ৰিফ্ৰেক্টিভ ইনডেক্স হেতুৰ ভ্যালুটো দিয়া আছে √2 okay refractive index mirror value to prism to diye ase √2 if the refracting angle of the prism refracting angle mane ki jana na ei jeto prism tor angle a angle tor kotha koise refracting angle of prism henako koi ketia ba refracting angle of prism hetu kiman 60 find the angle of minimum deviation delta m or value to kiman hoy hetu lage number 2 ki lage যে angle of incidence তো i এর ভ্যালু তো কিমান হয় হেতু লাগে সো ফার্স্ট আমি i2 উলিয়ালো তেতে বেছি ইজি হ'ব আসলে জানা তোমালোকে যে mu is equal to আৰু ইয়াতে কি কৈছে ইনফরমেশন refractive index of material is √2 if the refracting angle of the prism is 60 okay বেলেগ একো দিয়া নাই এখিনি দিয়া আছে সো বেসিক্যালি ইয়াতে যদি সব mu মানে sin i divided by sin r লিখিব পাৰা ওকে এনেকৈ আমি লিখি দিব পাৰো এটা ইয়াৰ পৰা আমি এনেকৈ লিখিব পাৰো যে a2 r r ভ্যালু তো কিমান হ'ব 60 by 30 তো 60 by 30 কেনেকৈ হ'ব এমাত্ৰ যে পালা a is equal to কি হয় r plus r dash তো r dash মানে কি লিখিব পাৰিবা মিনিমাম ডেভিয়েশন বুলি ক'লে আমি কি লিখিব পাৰো যে i is equal to i dash r is equal to r dash তো r dash ৰ জায়গাত r লিখিব পাৰিবা সো বেসিক্যালি আমি এনেকৈ লিখিব পাৰো যে r is equal to a divided by 2 okay etu twice r হৈ যাব না so a এর ভ্যালু কিমান 60 divided by 2 which is nothing but 30 so এটা r এর ভ্যালু আমি 30 লিখি দিও আৰু i এর ভ্যালু আমাক লাগে আৰু m এর ভ্যালু তো আমি পাই থৈছো দিয়া আছে √2 which is equal to sin i divided by sin 30 লিখি দিবা okay and that is equal to sin i divided by sin 30 মানে 1/2 এটা 1/2 to যদি এপিনে লৈ যোৱা okay so আমি কি লিখিব পাৰিম so basically 1/2 to এপিনে লৈ গলে মাল্টিপ্লাই হৈ যাব হয়নে so √2 into 1/2 লিখিবা okay 1/2 এনেকে লিখিবা is equal to sin i লিখিবা okay so এটো কি লিখিব পাৰা যে √2 মানে কি √2 into √2 দুবাৰ লিখিব পাৰিবা হয় না this is equal to sin i লিখি দিয়া so from here you can say half 1/√2 is equal to sin i এটা সো আমি জানো sin 645 এর ভ্যালু কিমান হয় sin 45 is nothing but 1/2 √2 so 1/√2 এর জায়গা sin 45 লিখি দিলা আৰু এটা sin i আইল তো ইয়াৰ পৰা আমি i is equal to কি লিখিব পাৰো 45 okay so incident angle এটো হল নরমাল তো ইনসিডেন্ট অ্যাঙ্গেল তো কিমান হল 45 ডিগ্রি হল এটো বুজি পালো এটা আমাক লাগে অ্যাঙ্গেল অফ মিনিমাম ডেভিয়েশন del m এর ভ্যালু তো হেতু পাই যাব আরামসে হয় না সো del m মানে কি হয় সো কেনে কইলে বা এটো ফর্মুলা তো del plus a is equal to i plus i dash okay so minimum deviation তো কেতিয়া হ'ব মিনিমাম ডেভিয়েশন যেতিয়া i is equal to i dash হ'ব হয় না তো i dash এর জায়গাত i লিখিব পাৰা okay so minimum deviation কেতিয়া হ'ব যেতিয়া i is equal to i dash হ'ব বা r is equal to r dash হ'ব হেখিনি আমি জানো এটা সো এই কেছটোত ইয়াতে আমাক লাগে ডেল্টা m এর ভ্যালুটো তো ডেল্টা m is equal to 2i minus a লিখিবা so 2 into i মানে কিমান হ'ব 45 minus a মানে 60 which is equal to 90 minus 60 is 30 okay so delta m এর ভ্যালুটো কিমান পালা 30 ডিগ্রি
Okay, so incident angular value to khudisile hetu palu imankhine aru angle of minimum deviation hetu kiman pala 30 degree. Easy question. Okay, so tomaleke khini bhalke note kori rakha ami eta next last question to korilo. Okay, etu interesting question concept sile bhalke mon koriba. So asalte idea to ki hoy ei question to koribo karon tomaloke just easy to snail's law logai kenake hetu alopman sabo lagibo. To snail's law kenake logai hetu alopman ma dekhai diu. Enake bhaba etu hol ekhon surface ekhon number 1 etu number 1 medium number 2 medium. Okay, enake dhora tar bisot ray dal enake ahise tar bisot dal normal I enake jabo. Etu angle hol incident angle aru etu hol refracted angle. Okay, so ami je snail's law likhu ki likhu je mu of 2 with respect to 1 is equal to sin I divided by sin r likhu হয় না তো ইয়াতে কি লিখো চোৱাচোন এ 1 to মানে কি 1 to মানে হল ইনসিডেন্ট মিডিয়াম এডাল হল ইনসিডেন্ট ৰে সো ইনসিডেন্ট ৰে যোনটো মিডিয়ামত থাকিব হেতু হল ইনসিডেন্ট মিডিয়াম সো এটো হল ইনসিডেন্ট মিডিয়াম আৰু এটো কি হয় রিফ্লেক্টেড মিডিয়াম হয় না তো ইয়াতে এটো ইনসিডেন্ট অ্যাঙ্গেল হয় না তাৰ পিছত আৰু ইয়াতে এটো কি হয় রিফ্লেক্টেড অ্যাঙ্গেল এনেকে লিখি দিলা সো ইয়াতে কি হ'ব এটো ইনসিডেন্ট অ্যাঙ্গেল লিখা তাৰ মানে ওকে তো তলত কি লিখা রিফ্লেক্টেড অ্যাঙ্গেল লিখা ওকে তাৰ পিছত ওপৰত কি লিখা ইনসিডেন্ট মিডিয়াম লিখা তলত কি লিখা রিফ্লেক্টেড মিডিয়াম লিখা ওকে এটো হল স্নেলস ল লগোৱা রুল এটা মই কোৱেশ্চনটোত কি কৈছে এটো ইন্টাৰেষ্টিং কোৱেশ্চন আৰু এই কোৱেশ্চনটো দেখিছানে কোড কেতিয়া আহিছিল যে ডবল মেইন 2022 আহিছে ওকে ভালকে মন কৰবা ইজি হয় পাৰিবা আমাক কৈছে যে এটা ডায়াগ্ৰাম আছে এনেকে ওকে এটা এটা ডায়াগ্ৰাম সো এই যেটো ডায়াগ্ৰাম এই ডায়াগ্ৰামটোত এডাল নরমাল আছে এডাল নরমাল ঠিক আছে তাৰ পিছত ইয়াতে এইটো গ্লাস ন গ্লাসৰ যেটো ৰিফ্ৰেক্টিভ ইনডেক্স হেতু আমাক দি আছে এটো 2 বুলি কৈ দিও নেকি তো ৰিফ্ৰেক্টিভ ইনডেক্স অফ গ্লাস আৰু এটা এয়াৰ আছে ন এয়াৰ বা লিকুইড বুলি কৈছে কিবা এটা লিকুইড আছে আৰু ইয়াতে ওকে ইয়াতে কিবা এটা লিকুইড আছে সো লিকুইডৰ যেটো ৰিফ্ৰেক্টিভ ইনডেক্স হেতুক মিউ এল বুলি কৈ দিও ওকে মিউ এল বুলি কৈ দিলো আৰু লিকুইডৰ ৰিফ্ৰেক্টিভ ইনডেক্সক হিয়তে এন বুলি কৈছে আমি মিউ এল বুলি কৈ দিলো ওকে হিয়তে এন বুলি কৈছে সো এই যেটো লিকুইডৰ ৰিফ্ৰেক্টিভ ইনডেক্স এটোৰ ভ্যালুটো দিয়া আছে √x/4 ওকে √x divided by 4 দি আছে ভ্যালুটো ওকে আমাক খুদিছে x ৰ ভ্যালু কিমান হ'ব হেতু আমাক উলিয়াব দিছে আৰু কি কৈছে জানানে ইয়াতে ৰেডাল এনেকে ফল কৰিছে তো এই ৰেডাল আহি এনেকে ফল কৰিছে এডাল নরমালত অ্যাঙ্গেল যেটো বনাব এটো 60 হ'ব তাৰ পিছত এই ৰেডাল এনেকে বেকা হৈছে ওকে দেখিছানে সো এনেকে ফল কৰি বেকা হৈছে সো ইয়াতে যেটো অ্যাঙ্গেল হ'ব অ্যাঙ্গেলটো রিফ্লেক্টেড অ্যাঙ্গেল আৰু এটোৰ ভ্যালু কিমান হ'ব 90 ডিগ্ৰী হ'ব হেতু আমি জানো ওকে সো এনেকে লগাই দিবা সো এটা সোৱা এই জায়গাটোত যদি আমি স্নেলস ল লগাই দিও স্নেলস ল লগালে কি লিখিম এটো স্নেলস লটো রিফ্লেক্টিভ ইনডেক্স ইজ ইকুয়াল টু sin I ডিভাইড বাই sin r এনেকে থাকে ন তো এই কেছটোত যদি ভালকে মন কৰা ইয়াতে ওপৰত কি লিখিব লাগে ওপৰত লিখিব লাগে ইনসিডেন্ট মিডিয়াম তো এটা বিচাৰা এডাল হল ইনসিডেন্ট ৰে সো ইনসিডেন্ট ৰে যত থাকে হেতু হ'ব ইনসিডেন্ট মিডিয়াম হয় নহয় সো এটা ইনসিডেন্ট ৰে এডাল আৰু এটো হ'ব ইনসিডেন্ট মিডিয়াম সো ইনসিডেন্ট মিডিয়াম তো মানে গ্লাস হ'ব হয় নহয় ইয়াতে নাম্বাৰ 1 মিডিয়াম তো ইনসিডেন্ট মিডিয়াম তো ইয়াতে এটুক ধৰা নাম্বাৰ 2 মিডিয়াম বুলি এটুক ধৰা নাম্বাৰ 1 মিডিয়াম বুলি ওকে এনেকৈ ধৰি পা নহলে ডাইৰেক্টলি লিখি দিলে কথা নাই ঠিক আছে সো বেসিক্যালি ইনসিডেন্ট মিডিয়াম যোনটো হ'ব হেতু গ্লাস হ'ব সো ইনসিডেন্ট মিডিয়ামটোক আমি গ্লাস বুলি লিখি দিলো আৰু এটো লিকুইড বুলি লিখি দিও এল বুলি লিখি দিম ঠিক আছে সো ওপৰত লিখিব লাগে ইনসিডেন্ট মিডিয়াম হেতু হল গ্লাস তলত কি লিখিব লাগে রিফ্লেক্টেড মিডিয়াম হেতু হল এল লিকুইড তো এটো হল রিফ্লেক্টেড মিডিয়াম কাৰণ ইয়াতে রিফ্লেক্টেড ৰেডাল আছে এখিনি পাৰিবা ইজি হয় তো ইয়াতে কি লিখিব লাগে অ্যাঙ্গেল অফ ইনসিডেন্স তো এডাল হল ইনসিডেন্ট ৰে অ্যাঙ্গেল অফ ইনসিডেন্স এখিনি হ'ব তো অ্যাঙ্গেল অফ ইনসিডেন্স 60 লিখিব ইয়াতে ওকে আৰু তলত অ্যাঙ্গেল অফ রিফ্লেকশন হেতু কিমান লিখিব লাগিব 90 লিখিব লাগিব তো ইয়াতে অ্যাঙ্গেল অফ রিফ্লেকশন 90 লিখিলা তো sin 60 ৰ ভ্যালু কিমান হয় ন সো sin 60 ৰ ভ্যালু হল √3/2 ওকে তাৰ পিছত তলত sin 90 ভ্যালুটো 1 হ'ব এটা সোৱা এই যেটো এটো হয় কি মিউ অফ এল উইথ রেসপেক্ট টু জি এটো আমি কেনেকৈ লিখিব পাৰো জানেন তোমালোকে যে পাইছিলা কম্বিনেশন অফ মিডিয়াম মনত আছে নে যে এনেকে এখন মিডিয়া আছে মিডিয়াম এনেকে আছে এনেকে ৰেডাল আহিছে তো এটো এয়ার ওয়াটার গ্লাস তাৰ পিছত এয়ার তো এনেকে আকো বেকা হ'ব এনেকে যাব না সো এটা আমি কি পাইছিলো ফর্মুলা তো মন পৰিছে যে আমি যে লিখিছিলো কি মিউ অফ গ্লাস উইথ রেসপেক্ট টু ওয়াটার ইজ ইকুয়াল টু mu of glass with respect to air divided by mu of water with respect to air so এটা air তো নিলিখিলে হ'ব so simply আমি mu of g mu of w এনেকৈ লিখিব পাৰো আমি ওকে so এটো পাইছিলো আমি derivation কৰি so basically ইয়াতে যদি গ্লাসৰ জায়গাত ওকে এনেকৈ যদি থাকে উল্টাকে যদি থাকে সাপোজ ইয়াতে g হনে তো g ৰ জায়গাত যদি l আছে তাৰ পিছত যদি ইয়াতে water w এটো ন তো ইয়াতে যদি গ্লাস থাকে তো তেতিয়া কি হ'ব বস্তুটো উল্টা হৈ যাব so কেনেকৈ লিখিবা mu l divided by mu
জি এনেকৈ লিখিব লাগিব ঠিক আছে না সো বেসিক্যালি এনেকৈ ভাবা ক্রস মাল্টিপ্লাই কৰা বুলি l টো ওপৰত যাব জি টো তলত আহিব এনেকৈ আমি লিখিব পাৰো এটো হল ফৰ্মুলাটো কম্বিনেশন অফ মিডিয়া যেটা পঢ়িছিলো তাত আমি ডিৰাইভ কৰিছিলো কৰ পৰা কেনেকৈ এটো লিখিব পাৰো ওকে সাবা প্লেলিষ্টত সিৰিয়ালি আছে ওকে সো এই যেটো ফৰ্মুলা এই ফৰ্মুলাটোৰ পৰা আমি এনেকৈ লিখিব পাৰো নে এইখিনিক এনেকৈ লিখিব পাৰো যে this implies mu of l mu of g is equal to √3 divided by 2 এনেকৈ আমি লিখিব পাৰো এটা যদি আমি ক্রস মাল্টিপ্লাই কৰি দিও ক্রস মাল্টিপ্লাই কৰিলে কি পাম ন mu l is equal to √3 by 2 into mu g okay so the mu g ৰ ভ্যালুটো কিমান হয় mu g মানে গ্লাছৰ যেটো ৰিফ্ৰেক্টিভ ইনডেক্স হেতু ভ্যালুটো 1.5 দিয়া আছে আমাক কোৱেশ্চনটোত ওকে সো ইয়াতে গ্লাছৰ ৰিফ্ৰেক্টিভ ইনডেক্সটো 1.5 লিখি দিব পাৰো সো এটো ভ্যালুটো আমাক দিয়া আছে কোৱেশ্চনটোত 1.5 ওকে 1.5 লিখি দিলা এটো সোৱা এইখিনি mu l ৰ জায়গাত আমি কি লিখিব পাৰো mu l মানে √x by 4 ওকে সো আমি লিখিব পাৰো যে √x divided by 4 is equal to √3 into 1.5 divided by 2 2 ৰে 4 টো কাটি যাব ওকে তাৰ পিছত 2 টো যদি ক্রস মাল্টিপ্লাই কৰে √x is equal to 2 ৰ লগত এটো মাল্টিপ্লাই হৈ যাব ন সো √3 into 15 into 2 is 30 হ'ব 3.0 হ'ব তো বেসিক্যালি আমি লিখিব পাৰো যে this is nothing but 3√3 ওকে সো ইয়াৰ পৰা যদি আমাক x ৰ ভ্যালু লাগে কি কৰিম both side স্কয়াৰ কৰি দিয়া সো এপিনে যদি স্কয়াৰ লগাই দিয়া তো স্কয়াৰ কৰিব লাগিব হয় না তো জানা এইবোৰ কৰিব তো x লিখিবা আৰু এতে 3 3 9 হ'ব into 3 হ'ব ওকে √3 into √3 is 3 তো এটো 3 স্কয়াৰ 9 হল √3 স্কয়াৰ 3 হ'ব সো বেসিক্যালি 27 পালানে সো x ৰ ভ্যালু আমাক বিচাৰিছিল হেতু কিমান পালো আমি 27 ওকে ইজি হৈ পাৰিবা তো দুবাৰ প্ৰেক্টিস কৰি দিবা আৰামসে হৈ যাব ওকে সো তোমালোকে এটা কাম কৰিবা এইখিনিটো ভালকে নোট কৰি ৰাখিবা আৰু এই কোৱেশ্চন কিটা হোমৱৰ্ক কৰিবা আৰু মোক জনাবা কি আছে আনসাৰটো কমেন্টত ওকে ভালকে কৰিবা প্ৰেক্টিস কৰিবা এইখিনি যদি ভালকে পাৰা তেতিয়া হলে বোৰ্ড এক্সামৰ কাৰণে টেনচন নাই আৰু তোমালোকৰ ওকে কাৰণ বোৰ্ড এক্সামত এইকিটা এইখিনি কনসেপ্টৰ পৰাই মানে ইয়াতে যি কিটা কনসেপ্ট শিকিলা ন 4-5 টা মান সো এই কনসেপ্ট খিনিৰ পৰাই তোমালোকক খুৰাই পকে কোৱেশ্চন হতে বোৰ্ড এক্সামত ওকে কনসেপ্ট খিনি যদি ক্লিয়াৰলি তোমালোকে ভালকে প্ৰেক্টিস কৰা তেতিয়া হলে জি কোৱেশ্চন নহক আৰামসে পাৰিবা হনে জাস্ট লাইক তোমালোকে মাল্টিপ্লিকেশন টেবুলখন জানা যদি তোমাক এটা ডিভিজনৰ যি কোনো কোৱেশ্চন দিয়ে তো আৰামসে কৰিব পাৰিবা হনে তো ইয়াতো কনসেপ্টবোৰ বেসবোৰ ক্লিয়াৰ কৰিব লাগিব তেতিয়া জি কোৱেশ্চন দিয়ে আৰামসে পাৰিবা খালি প্ৰেক্টিসটো কৰিব লাগিব ওকে সো তোমালোকে এটা কাম কৰিবা নেক্সট আমি কি চাম নেক্সট যেটো ভিডিও হ'ব হেতুত এটো মাইক্ৰোস্কোপৰ কাহানিবোৰ চাম তাৰ পিছত টেলিস্কোপ এইখিনি চাম তাৰ পিছত চেপ্টাৰটো খতমে ওকে সো তোমালোকে বাকি যিবোৰ ভিডিওছ আছে প্লেলিষ্টত চাবা ভালকে ওকে সিৰিয়ালি চাবা তেতিয়া বেছি কামত আহিব আৰু কোৱেশ্চনবোৰ ভালকে লিখি লিখি যাবা প্ৰেক্টিস কৰি কৰি যাবা ঠিক আছে আৰু কিবা ডাউট আছে মোক খুদিবা কমেন্টত আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগৰবোৰক শেয়াৰ কৰি দিবা আৰু এটা লাইক কৰি দিবা হ'ব থ্যাংক ইউ